ধৰি লৈ আহিছো বাপেকে। হয় নেকি? ইমান অভদ্ৰ। এ থাকে বুইছে, থাকে কিছুমান অভদ্ৰ। এই অভদ্ৰ ইয়াত যা। দাদা আমাক বচাওক, দাদা আমাক বচাওক, আমাক বচাওক। ৰ ৰ হ'ব হ'ব হ'ব, দাদা আমাক ইয়াৰ পৰা উলিয়াই লৈ বলক। মই এটা কথা বহুত মিছ কৰোঁ কমল। কি কথা? আমাৰ সমাজত ৰাজনীতি আৰু অৰ্থনীতিৰ ওপৰত যিবোৰ ঘটনা ঘটি আছে, আজি ভূপেন্দা থকাহেঁতেন কি ধুনীয়া ধুনীয়া গীত ৰচনা কৰিলেহেঁতেন। মৰিলি নে কি? অ' খালে, তই যে ইয়াত ঢেলপুঙা দি আছ, তোৰ যদি ইমান টোপনি ধৰিছে তই ভিতৰত নোশোৱহি কেলে? আছোনা বান্দাত পৰি থাকিব নালাগে। এতিয়া বিহু ছিজন যে আমাৰ অভ্যাস হৈ গলো, আমাৰ য'তে ৰাতি ত'তে বাতি মইনা কলিতা। এই য'তে ৰাতি ত'তে কাটি বুলি ক, তই টোপনি খতিটো বানান ভুল হৈ থাক। আচ্ছা মোৰ সাপ পাব হৈছে, চাহ একাপ লৈ আহ। তই গছ পৰিছে, বিহু কমিটি নিচিনা অন্তৰখন যদি চবৰে হ'লহেঁতেন। এই জলহস্তিটো ক'ৰ পৰা আহিল ন, মাথা খাই দিছে মোৰ। কাৰ গাড়ী এখন ইমান ধুনীয়া? বাহ, অ' মেডামে চলাই আহিছে দেখোন। গাড়ীখন পাৰ্কিং কৰি দিবি। মেডামে নতুন গাড়ী ল'লে মানে? মেডাম এক চেকেণ্ড ৰ'ব দেই। বাকী মজা গাড়ী, বাকী গাড়ী ঐ। অ' মেডাম বৰ ধুনীয়া গাড়ী কিনিলে দেই, উঠাবনে এবাৰ মোক? তই গাড়ী উঠি পোৱা নাই? পাইছোঁ, কিন্তু ইমান ধুনীয়া গাড়ী উঠি পোৱা নাই। বাৰু হ'ব দে উঠি। মেডাম মই এটা টেনচনত পৰিছোঁ। কিয় টেনচন? আজি দুদিনমানৰ পৰা মানে সকতকৈ ল'ৰা এজন থানালৈ আহি আছে। আপুনি এটা অৰ্ডাৰ পাছ কৰি দিয়ক, সি যাতে থানালৈ আহিব নোৱাৰে। থানালৈ ময়ে আহিম মেডাম। তই সেইখিনি কথা ক'বলৈকে মোক ইমান দেৰি ইয়াত ৰখাই থৈছ? অ' মেডাম। মেডামে মোক গালি পাৰিহে থৈ গ'ল। গাড়ীখনত ক'ত উঠাব চাগে মোক? মোবাইল দি ফটো এটাই উঠি লওঁ। জাপিটো কোবাইকিলে ৰাখিব নোৱাৰে। আপুনি সংসাৰ ভা মানুহ, যিয়ে কৈছে দৃশ্য লগাই দিছে। মই কৈছো কি হ'ল বাবা, আপুনি হাছনানাক লগ পাইছিল? অঁ কথা পাতিছো, মই এইমাত্ৰ ফোন কৰিছো। তাই যাক তাক কিয় ফোন মাৰি আছ? হাছনাহানাক নকৰ। হাছনানাকে ফোন কৰিছো মই। কি কৈছে তাই? তাই আপোনাক লগে পোৱা নাই। অহ, মই তেতিয়াহ'লে কাক লগ পালো? আপুনিয়ে জানে কাক লগ পাইছি, হাছনাহানাইটো সেইগৰাকী। আপুনি হাছনাহানাক চিনি নাপায়? আগতকে তাই অকণ শকত হ'ল, কিন্তু মৰম লগাটো কমা নাই দেই। এয়া বেলেগ মানুহ দেখিছে ছাৰ আপুনি। এই নহয় অ', আৰু এটা কথা দেই, আজিকালি মই নাৰ্ছ দেখিলে চব হাছনাহানা যেনেই পাওঁ। আপুনি বোলে তাইৰ লগত কথা পাতিছে? মঞ্চৰ পৰা পাতিছিলো, মই মঞ্চ শব্দটো ক'বলৈ থাকি গ'ল। আৰু বোলে ডক্তৰৰ লগত দেখিছে আপুনি? মই দেখাজনী কিন্তু ডক্তৰৰ লগতে গুচি গৈছো। হাছনাহানা সেইজনী তাইৰ ৰুমত শুই আছে, আপুনি জলাজুইত ঘিউ ঢলা মানুহ। এ বাবা, তই যে ইমান মোৰ ওপৰত ফায়াৰ হৈছ! এই বিহুটো বুলি হাছনাহানা আহিল নে? তই গলি নে এপাক গোলাঘাটলে? আমিতো শহুৰ শাহুৰ চব ঘূৰি ফুৰি আহিলো, তই গলি? এই সেইবিলাক বুজি মোক লাভ নাই, সেইবিলাক মোৰ সংসাৰ, মোৰ দায়িত্ব। আপুনি মোৰ জলাজুইত ঘিউ নাঢালিব ছাৰ। এতিয়া মই তোক অৰ্ডাৰ দিছোঁ, তই ইমিডিয়েট মোৰ টেবুলখন চাফা কৰ। মই নকৰোঁ চাফা। তোৰ ডিউটিটো ডাঙৰ নে হাছনাহানা? হাছনাহানা ডাঙৰ, ডিউটি ডাঙৰ নহয়। হয় লাষ্ট বাৰৰ কাৰণে চাফা নকৰোঁ বুলি কৈছো নহয় কমল। অ নকৰোঁ, থৈ দে, নথঙে যা। কি হৈছে খাটনিয়াৰ? কমল কি হৈছে? মেডাম চাওকচোন, থানাখনৰ অৱস্থা নাই, মোৰ টেবুলৰ অৱস্থা নাই, জাপিটো থৈছে ইয়াত। না টেবুলখন চাফাকে দে যা। আপুনি আপোনাৰ টেবুলখন নিজে চিজিল কৰি ল'ব নোৱাৰে? গম পালি এতিয়া আপোনাক কৈছে, দুইটাই শিকা কথা এইবোৰ। যাওক ঠিক কৰি লৈ যাওক, যাওক ঠিক কৰি লওক গৈ। অ' মইনা কলিতা, কি বিহু কমিটি নবৌবিলাকে মোক ববাদকৈ পেলালেও? কি কৰিলে আকৌ? মোহন একাপ খোৱা, মোহন এইটো খোৱা, মোহন সেইটো খোৱা, চাহ খোৱাই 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 মই একে অভ্যাস কৰি পেলালেও চাহ একাপ মোক দিয়াচোন। ৰচোন
তো যে মোক চাহ বনাবলে ইমান ঘেচেলিয়াই আছ, এই কে কে ছাৰৰ পিছে পিছে যে বিহু গাই ঘূৰি ফুৰিছ, এই মাজনীলে কিবা এটা আনিছ হা, এতিয়া চাহ বনাই খুৱাব লাগে মোক। মোক পইচা সোপা সোমাবলে দিয়া, তাৰপিছত মোক খৰচ কৰাৰ পাছ চাবা। বিহু পইচা সোমোৱাই নাই, মোৰ লেবাৰ নাইম চেঞ্চখন নাই যেন। কি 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 নাই? কিবা লেবাৰ নাইম চেঞ্চ এখন থাকে যেন। লেবাৰ লাইচেন্স মোৰ নাই যেন, পইচাই সোমোৱা নাই। কেকখন নাই কাৰণে পইচা সোমোৱাই নাই। কে কে ছাৰহে কৈছে। আরে বল না, বেশি টনাটনি করে না থাকিবি, মই বৰ বেয়া পাওঁ। মনে মনে থাক, তুমি মোক সব শেষ করেছ। এই দিনের বেলা কত শো করিম? কত শো করিবি? তোক মই এতিয়াই দেখাই। আপনি মোক কমলের আগত এনেকে কব নালাগিছিল। কিয়? লাজ পালে? না মানে সি আর ধরক ভবিষ্যতে নেমানা হব আর। সি যাতে আপনার এনি টাইম মানি চলে তেন কাম করক। আপনি মো আগ কামর অলপ পার্টি কুলার দেই, ধা ধেমালি বিলাকর অলপ ইয়ে দুইটার সেপার্ট বারো। হেই করকসন, এখন গই দিসপুর থানার ওসিক গই দিয়ে আহিবগৈ আর মই পঠাইছো বুলি কব। এপ্রিল মাহতে যিডাল গরম পড়িছে, এবার জুন জুলাইত ফালিব আৰু। আৰু আপোনাৰ গাড়ীৰ ভিতৰত যিবোৰ মানুহ যায়, এচি লগাই যায়, সিহঁতে গৰমটো অনুভৱ কৰিব নোৱাৰে নহয়। মোৰো আমাৰ নিচিনা সাধাৰণ মানুহখিনিহে। তাৰমানে আপুনি নাযায়? যাওঁ। লেকচাৰ মাৰি আছে যে নাযায় কিহৰ কাৰণে? আৰে বলা না, আরে এখন থানা থানা লাগিছে দেখোন। এখন থানায় প্রভু? ও, আজি থানাত শো আছে নেকি? কিহৰ শোৰ কথা কলে এখেতে? বিহু, বিহু স্যার। আচ্ছা, তেখেতে অকনমান ইয়ে করে আহিছে ন? সেইটোৱে তো স্যার কেসটো, সেইকাৰণে থানালে লৈ আহিছো। স্যার বহি পাতো নেকি? মোৰ সময় না, মেডাম আছে, মেডামৰ লগত পাতি লব। ঠিক আছে। কি হল, চকুর গুড়ি দেখুন কলা পড়ে গেল, লিভার গুটে তো নাই নাকি? লিভারের লগত পেক মারিলে বিরাট ভাল লাগে স্যার। ছাগলী মুরগির লিভারের কথা কোয়া নাই, ভিতরটোর কথা কইছো। এ মেডাম, এ রাসাও স্যার, মেডামর সরলে লৈ যাব এতিয়া, অকনমান দূরে দূরে দেই। স্যার ঠিক আছে। তুমি মুখ ইয়ালে কিয় লৈ আহিছো দোস্তি? পূজা করবলে, আগতে মুখখন থাক। মেডাম কোৱা। মোৰ নাম ৰাজু বৰুৱা, মই প্ৰব্লেম এটাত পৰিছোঁ মেডাম। কি প্ৰব্লেম? প্ৰব্লেমটো মই লৈ আহিছোঁ, ৰ'বক। প্ৰব্লেম লগত লৈ আহিছে মানে? মেডাম ইয়েই। ড্রিঙ্কস করে আছে না এখেতে? হয়। ড্রিঙ্কস করা মানুহটো মোৰ ৰুমলৈ কিয় লৈ আহিছ? মেডাম মানে আউট, ওলাও, আউট। তই যাচোন, যা যা যা, বাহিৰ যা। মেডাম সৰি, মানে সি মোৰ প্ৰব্লেমটো। ওৱান ছেকেণ্ড। তুমি কিন্তু বিরাট ভাল দোস্তি, বহুত ভাল। তুমিও বহুত ভাল দোস্তি। হয় নাকি? মোৰ গাটো খালি সাবুন সাবুন গুণাই আছে, তোমাৰ গাটো জলবস্যে জলবস্যে গুণাই আছে। জলবস্য কিটো? সেইটো নেকি? তুমি বৰ জমনি দেই, বৰ জমনি।
এবাৰ তোমাৰ লগত কিন্তু বিহু শ্ব কৰিব যাম। বিহু? তোমাক লৈ যাম। মোক লৈ যাব? মই বিহু শ্ব কৰি আছো। ও বহন্ত গাইছি, কুলিয়ে মাতি, গছে বনে পাহা মেলছি, ও গছে বনে পাহা মেলছি, ভন কলে গো। ও এই দনেছন শ্ব একে খুই খুই চাইছে। ও এ সে সে ঐ উঠ, তোক মেডামে মাতিছে। হৈ মেডামে দেখোন মোক উলিয়াই দিলে। এ নেযাওঁ মই, মোৰো এটিটিউড আছে। তোৰ এটিটিউড? ৰ তোক মই। আৰে উঠ, আৰে এ ৰ দিছ, আৰে কি হৈছে, কি হৈছে? এইবোৰ একদম চিধা হৈ থাক। আপুনি বিহুৰ প্ৰগ্ৰাম কৰে? হয়, আমি দুয়োটাই কমেডি শ্ব' কৰোঁ। কমেডি শ্ব' বুজি এতিয়া টেনশ্যন শ্ব' হৈছে মেডাম। তেনেকৈ কিয় কোৱা ৰে? কিয় নকব? এনেকে ড্ৰিংকছ কৰি মানুহে শ্ব' কৰে? বেছি নকৰোঁ মেডাম, অকণমান কৰোঁ। কণমান কৰিলে কনফিডেন্স বাঢ়ি যায়। কি কথা কয় হে, ড্ৰিংকছ কৰিলে মানুহৰ কনফিডেন্স বাঢ়ে। ইয়াৰ লগত মই মৰি গৈছোঁ মেডাম। চবুৰ ইয়াৰ লগতে ৰাখিছিলোঁ, ভাবিছিলোঁ ইও এক পইচা পাক, মই এক পইচা পাম। ওলোটাই মোক টেনশ্যনহে দিছে, একদম প্ৰফেচনেল নহয় মেডাম। কিয় প্ৰফেচনেল নহয়? তোৰ লগত মই গৈয়ে আছো, শ্ব' কৰিয়ে আছো দেখোন। এনেকে টুলুং ভুটুংকে আপুনি শ্ব' কৰে বিহুত? মেডাম কেতিয়াবা ষ্টেজত উঠিবই নোৱাৰে, মই জোৰ কৰি উঠাওঁ। নিচাৰ কোবত মুখেৰে মাতেই নোলায়, গা বেয়া বুলি কওঁ অডিয়েঞ্চক, কিমান আৰু ফাঁকি দিম। কালি ৰাতিপুৱা শ্ব' এটাৰ পৰা উভতাই ঘৰলৈ পঠাই দিলোঁ, নিজৰ ঘৰটোকে বিচাৰি উলিয়াব নোৱাৰিলে। কিমান বুজাইছোঁ মেডাম, নাই আজি আৰু এটা শ্ব' আছে, তাৰ এতিয়া অৱস্থাটো চাওকচোন। দিন নাই ৰাতি নাই, কেৱল মদ মদ মদ। ৰাতি যে কেতিয়াবা শুই থাকে, সাৰ পাই উঠি আকৌ মদে খাই দিয়ে। কি ৰিক্সত লৈ যাম ইয়াক? অডিয়েঞ্চে নামাৰিব আমাক মেডাম। কিয় নামাৰিব? দৰ্শকসকলে আপোনালোকক ভাল পায় কাৰণেহে বিহু প্ৰগ্ৰামবিলাকলৈ মাতে। দৰ্শকসকলক আপোনালোকে সন্মান দিব লাগিব, ষ্টেজখনক কেমেৰা দুক আপোনালোকে শ্ৰদ্ধা কৰিব লাগিব। লাগিব নে নালাগে? লাগে মেডাম, লাগে। তেনেহলে কিয় কৰে এনেকুৱা? বাৰু সেইবোৰ বাদ দিছো, আপোনাৰ ফেমিলি আছেনে নাই? আছে মেডাম, ৱাইফ আৰু ক্লাছ ফোৰৰ পৰা ছোৱালী এজনীও আছে। তেনেহলে কিয় কৰে এনেকুৱা? আপোনাৰ অবিহনে আপোনাৰ সন্তানটো, আপোনাৰ পত্নী কি অৱস্থা হ'ব আপুনি ভাবি চাইছেনে? তেওঁলোকলৈ মৰম নাই আপোনাৰ অকণো? নিচাত ইমোশ্যনেল হৈছে নে সঁচাকে ভাবি ৰিয়েলাইজ কৰিছে অকণমান? সঁচাকে ৰিয়েলাইজ কৰিছো মেডাম, মই কথাবোৰ বুজি পাওঁ মেডাম, কিন্তু সেইটোকে কয় নিচা। এনেই বহুত ভাল, হেল্পফুল, টেলেণ্টো আছে, কিন্তু মদৰ ওপৰত একেবাৰে কণ্ট্ৰল নাই। মদৰ কাৰণে বহুত ভাল ভাল টেলেণ্ট আমাৰ মাজৰ পৰা হেৰাই গৈছে, অকণমানটো ভাবক কথাবোৰ। শপত খাইছো মেডাম, আজিৰ পৰা মই চেঞ্জ হৈছো, বাবা নটৰাজৰ শপত। অ দোস্তি, মই একদম সঁচাকে কৈছো। হ'ব হ'ব, তই এতিয়া বাহিৰত যাচোন, বাহিৰত যা। যাওক, নেক্সট টাইম কথাবোৰ মনত ৰাখিলে ভাল লাগিব। পাৰফৰ্মেঞ্চ, গ্লেমাৰ সেইবোৰ কথা বাদ দিলোঁ, নিজৰ ঘৰখন, নিজৰ পৰিয়ালটো, নিজৰ সন্তানটো কথা যদি অকণমান ভাবে ভাল হ'ব। হ'ব মেডাম, বহুত ধন্যবাদ আপোনাক মেডাম। হেৰা, মোক খবৰবোৰ সময়ে সময়ে দি থাকিবা। হ'ব মেডাম। যোৱা। মানুহবোৰে কথাবোৰ বুজিও কিয় নুবুজা হৈ যায় বাৰু? মেডাম নতুন ফোন ন? নতুনকে ললো জানা, ধুনীয়া লাগিছে। কিমান লৈছে? এইটো দামী ফোন, সাংঘাতিক দাম লৈছে। কিমান? এইটোত মোক কিমান গ'ল? 1,00,000।
31 লৈছে 130 ফোনৰ দাম 130 130 লৈছে কাগজখন পাহৰিয়ে গৈছিলো 130 আখৰিজনী কৰবা 130,000 টকীয়া ফোন কি হব ইহঁতৰ মাতো না বেলটো মাৰো বেলটো দিছে যেতিয়া বেলটোকে মাৰো মানুহজনী এনেইহে ইমান সোপা মাটি চাটি পৰি আছে ফুল চুল লগাও নাই ঠাণ্ডা নাই আপুনি মহিলা সমিতি চেক্রেটাৰী নহয় দাঁত চেলাইছ কেলে চনটো যাই আহিছো এ নুশুনো যা তোৰ বুঝছ কমল আমাৰ ডিএসপি মেডামে 130,000 টকাৰ মোবাইল কিনিছে হয় নেকি আমাৰ হাসনানেও কিনিছে নহয় 130,000 টকাৰ গোলাঘাটত যে ডিমাপুৰৰ দোকানখন বস্তু ওলায় তাই বেগ আৰু চেণ্ডেল ৰুম ফুল কৰি থৈ দিছে ভালে ভালে আগতে যে মই লিপষ্টিক দেখো ৰব নোৱাৰো মই কিনিয়ে পেলাও লাগে যিমান দাম হওক আপোনাক মই যিটো কথা কবলৈ ওলাইছো এই কথাটো সাংঘাতিক ধৰণে এটা গুৰুত্বপূৰ্ণ কথা আৰু অকল গুৰুত্বপূৰ্ণই নহয় এই কথাটো আমি সাংঘাতিক ধৰণে ছিৰিয়াছলি ভাবিব লাগিব আৰু বৰ্তমান সময়ত এই কথাটোৰ যিমান ইম্পৰ্টেঞ্চ আছে আপুনি এই ইম্পৰ্টেঞ্চটোৰ কথা গুৰুত্বপূৰ্ণ কিবা ইম্পৰ্টেণ্ট আৰু কিবা ছিৰিয়াছ সেইবিলাক যে কৈ আছ মেইন কথাটো কচোন মেইন কথাটোৱে হ'ল সেইটো মানে আপুনি যদি এই কথাটোত গুৰুত্ব নিদিয়ে গুৰুত্ব দি নুশুনে এই কথাটো যিটো ইম্পৰ্টেঞ্চ ইম্পৰ্টেঞ্চটো নাইকিয়া হ'ব নুশুনো এজা বৌ বৌ আজি ছাৰ নাহিব নেকি অ আহি পাব অলপ দেৰি হ'ব ক'ৰবাত বোলে মুকলি বিহু এখনৰ উদ্বোধন কৰিবলৈ মাতিছে আমাৰ বিএছএফৰ বিহু চোৱাৰ বৰ মন আছিল বুজিছ আহিবলৈ নেপালে আৰু তে বিএছএফৰ কথা কিয় কৈছে কিয় বা ছাৰৰ কথা কওঁতে বিএছএফৰ কথা কিয় কৈছে ক'লেনো কি হ'ল অথনি হাসনা আনাৰ কথা কওঁতে জকজকাই উঠিছে এতিয়া বিএছএফৰ কথা কিয় কৈছে অলপ বেছি কৰ তই মোৰ অথনি হাসনা আনাৰ কথা কওঁতে দুখ লাগিল এতিয়া আমাৰ বিএছএফ কৰি আছে যে এতিয়া দুখ নালাগে